হোজাই আৰক্ষীৰ তাৎক্ষণিক পদক্ষেপ। হোজাই ডবকা থানা কেন্দ্ৰ কৰি এটা দুৰ্নীতিৰ অভিযোগ উত্থাপিত হোৱাৰ 24 ঘণ্টাৰ ভিতৰতে তৎপৰ হৈ পৰা হোজাই আৰক্ষী। প্ৰচাৰিত বাতৰিত জনৈক ব্যক্তিয়ে মিডিয়াৰ আগত দাবী কৰিছিল যে মদাৰতলীৰ এজন ক্ষুদ্ৰ ব্যৱসায়ী জমিৰ আলিক মুকলি কৰাৰ নামত ডবকা থানাৰ পৰা বৰা উপাধিৰ এজন আৰক্ষীয়ে 1,00,000 টকা দাবী কৰিছিল। পিছলৈ তেওঁ 40,000 টকা ঘোচ বিচাৰিছিল। উৎকোচৰ এই গোচৰত ভিডিপি ছেক্ৰেটাৰী খয়ের উদ্দিনৰ নামো উচ্চাৰিত হৈছিল। বাতৰি প্ৰচাৰৰ পিছতে হোজাইৰ SP সৌৰভ গুপ্তাই তৎপৰতাৰে তদন্তৰ নিৰ্দেশ দিয়ে আৰু 24 ঘণ্টাৰ ভিতৰত হোজাই আৰক্ষীয়ে ক্ষুদ্ৰ ব্যৱসায়ীৰ এটি ভিডিঅ' মুকলি কৰি দিয়াৰ লগতে এটি প্ৰেছ ৰিলিজো জাৰি কৰে। প্ৰেছ ৰিলিজত SPয়ে কয় যে জমিৰ আলিৰ অভিযোগৰ ভিত্তিত কৰা প্ৰাথমিক অনুসন্ধান পোৱা গৈছে যে আছিকুৰ ৰহমান নামৰ লোকজনে ডবকা থানাৰ নামত 1,00,000 টকা উৎকোচৰ দাবী কৰিছিল। জাৰি কৰা ভিডিঅ'ত অভিযোগকাৰী জমিৰ আলিয়ে কয় যে দৰাচলতে আৰক্ষীয়ে তেওঁৰ পৰা কোনো খোজ বিচৰা নাছিল, আছিকুৰ ৰহমান নামৰ ব্যক্তিজনেহে খোজ বিচাৰিছিল। ইয়াৰ উপৰি তেওঁ কয় যে খয়ের উদ্দিন আৰু আছিকুৰ ৰহমানৰ বিৰুদ্ধে এটি গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰখা হৈছে। মানে মোক মানে আশিকে কৰিলে, আশিকে ভাস্কৰ দাক লৈ পেলাই মোক মানে এই থানালৈ লৈ আনে। থানালৈ লৈ আনিলে সিহঁতে আহি আনি পেলাই 1,00,000 টকা ডিমাণ্ড কৰে। 1,00,000 টকা ডিমাণ্ড কৰিছে আশিকে কৰিছে। আশিকে কৰাৰ পিছতে পিছত কাটাকাটি কৰি পেলাই মই ইমান দেৰি বহি আছোঁ, পিছত মই 35,000 টকা বন্দোবস্ত কৰিলে ৰাতি 12টামান বজাত কৰি পেলাই। পিছত 35,000 টকা খয়াৰ দিনে ল'লে। খয়াৰ দিন লৈ পেলাই যোৱাৰ পিছত মোক এৰি দিলে। এৰাৰ পিছত মই গুচি গ'লোঁ। পিছত কালি যোৱাকালি মানে মই আমি SP ছাৰৰ ওচৰত বিচাৰ এটা দিলোঁ। দিয়াৰ পিছতে মই সিহঁতি মানে আশিকেইটা কৈ আছে যে এইটো কিবা কৰিব লাগিব, এই লাইফকেইটা মাতি দিলে, লাইফত আপোনাৰ কিবা এটা ক'ব লাগিব। আচ্ছা, মই মানে ক'লোঁ SP ছাৰত মই দিছোঁ বিচাৰতে, কেলে আমি লাইফ কৰিম ক'ব লাগিব। আশিকে ক'লে, আশিকে পিছত এতিয়া মানে এই পিছত মই মানে আশিকে যেনেকৈ কৈ দিছে যে ভাস্কৰ ছাৰে পইচা 1,00,000 টকা দিব, মই এনেকৈ কৈ দিছোঁ, তাৰ কোৱা মতে মই কৈ দিছিলোঁ। তে এইটো ভুৱা হয় কিন্তু আমি নাজানো, ছাৰে কৈছে নে না কৈছে এইটো মই নাজানো, এইটো ভুৱা হয়। কিন্তু আশিকে খুজিছে পইচাটো, খুজি পেলাই পিছত 35,000 বন্দোবস্ত হ'ল। 35,000 টকা পিছত খয়াৰ দিনে আমাৰ পৰা ল'লে। পিছত মই মানে আমাৰ SP ছাৰৰ ওচৰত বিচাৰ এজাহাৰ এটা দিলোঁ। আমাৰ SP ছাৰে এইটো বিচাৰ তদন্ত লৈ আছে। ডবকাৰ পৰা লুৎফুৰ ৰহমানৰ ৰিপৰ্ট, এনিটাইম 24। গৰমৰ দিন, আপোনাৰো চুলি কুচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিছ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউট ষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিচ, GS ৰোড, গুৱাহাটী।